নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 25 তাৰিখ 4 মাৰ্চ 2023 চন, যিহেতু বৰ্তমান বাজিছে 8:11 আৰু আপোনালোকক এটা কথা জনাই যাওঁ যে যদি ষ্টক মাৰ্কেট আপোনালোকে ট্ৰেডিং কৰিব বিচাৰিছে, ট্ৰেডিংটোক যদি আপোনালোকে এজ এ প্ৰফেশ্যন ল'ব বিচাৰিছে, এজ এ বিজনেছ ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে শিকিবই লাগিব। যদি আপোনালোকে অসমীয়াত সহজ সৰলভাৱে যদি আপোনালোকে শিকিব বিচাৰে, তেনেহ'লে আপোনালোকে আমাৰ লগত টেকনিকেল অফলাইন ক্লাছ কৰিব পাৰে আৰু আমাৰ ক্লাছত গেৰেণ্টেড আছে যে আপুনি শিকাৰ পিছত মই যিদৰে শিকাম তেনেদৰে আপোনালোকে ট্ৰেডিং কৰিব লাগিব। যদি মই শিকোৱাৰ দৰে মোৰ ছেটআপত যদি ট্ৰেডিং কৰি আপুনি যদি এক মাহ কণ্টিনিউ কৰে, তাত যদি আপোনালোকৰ কেনেবাকৈ লছ হয়, তেনেহ'লে আপোনাৰ ফিজৰ 10 গুণ পইচা আমি ঘূৰাই দিম আৰু আপুনি গেৰেণ্টিড ল'ব পাৰে। যি কি নহওক লাগে, আজিৰ ভিডিঅ'ৰ উদ্দেশ্য এয়া নহয়। আজিৰ ভিডিঅ' আছিল যে আমি কেনেধৰণে কি ট্ৰেড কৰিলোঁ তাৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰোঁ। আৰু আজি আমাৰ PNL কি বা আমাৰ আজি কি হ'ল, মই আপোনাক সকলো বস্তু সুন্দৰভাৱে মই আপোনাক জনাব বিচাৰিছোঁ। তাৰ আগতে মই আপোনাক দেখাই লওঁ আজি মোৰ PNLটো কেনেধৰণৰ আছিলে, কি হ'ল। এইটো মোৰ পজিশ্যন 10,886 টকা আজি মোৰ লাভ। এয়া মোৰ অৰ্ডাৰ বুক। মই 200 কোৱান্টিটিত কাম কৰিছিলোঁ। 289 ৰুপিছত মই ল'লোঁ আৰু 340ত মই বিক্ৰী কৰিলোঁ। প্ৰায় ট্ৰেডটো 12 মিনিটমানৰ আছিলে, 12-13 মিনিটৰ ট্ৰেডটো কৰিছিলোঁ। এয়াই আজি মোৰ দিনটোৰ ট্ৰেড। আৰু যিসকলে মোৰ কপি ট্ৰেডিঙৰ লগত মোৰ লগত পাৰ্টনাৰশ্বিপত আছে, তেওঁলোকৰ PNL এনেধৰণৰ যেনেকৈ মই আপোনাক এটা ৰেণ্ডমলি আপোনাক খুলি দেখাই দিছোঁ। এইটো একাউণ্ট যেনে 4,900 আজি তেওঁলোকৰ মানে প্ৰায় অলমষ্ট 5,000 ওচৰত তেওঁলোকৰ আজি প্ৰফিট। তেওঁলোকৰ PNLটো মই আপোনালোক এবাৰ দেখাই দিছোঁ। প্ৰতিটোৱে ইয়াত যেনেকৈ 4.92K, ঠিক তেনেকৈ এয়া আপোনালোকে দেখিব। এইটো একাউণ্ট পজিশ্যন, এইটো 4,915 এনেধৰণে থাকে সকলো পজিশ্যন। আৰু আজিৰ ট্ৰেডটো কি আছিলে, কেনেকুৱা ধৰণৰ বা আমাৰ ছেটআপত ক'ত কেনেকৈ কি ট্ৰেড আছিলে, মই আপোনালোকক এবাৰ দেখাই দিব বিচাৰিছোঁ। যিহেতু মই আপোনালোকক এটা কথা কৈছিলোঁ যে ক্লজিংটো বৰ ইম্পৰ্টেণ্ট হয়। ঠিক তেনেদৰে ক্লজিঙত যদি চাই আপোনালোকে নিফটিত প্ৰায় 9:20 আপোনালোকে চাব পাৰে এটা সুন্দৰ ট্ৰেড দিছিলে। যিহেতু ইয়াত যদি আমি লগাওঁ, আমি এনে ধৰি লৈছোঁ, মানে ধৰক ইমানটো যদি হয় আমাৰ ৰিস্ক ৰিৱাৰ্ড 1:2 হ'ব। যিহেতু মই আপোনালোকক এটা কথা এই ভিডিঅ'ৰ জৰিয়তেও মই আপোনালোকক আৰু এটা কথা স্পষ্ট কৰি দিছোঁ। এইটো মাত্ৰ আমাৰ লগত কোৰ্চ কৰাৰ ষ্টুডেণ্টসকলে এইটো কথা জানি থ'ব, যদি নিফটিৰ যদি SL পইণ্ট যদি 20ৰ তলত হয়, 20ৰ তলত হ'লে আপোনালোকে ৰিস্ক ৰিৱাৰ্ড সদায় 1:2 ল'ব। আৰু 1:1 যোৱাৰ পিছত যদি কেনেবাকৈ ৰিভাৰ্চেল আহে, আপোনালোকে এক্সিট কৰিব লাগিব। আৰু ইয়াত 90%য়ে 1:2 ৰিস্ক ৰিৱাৰ্ড পোৱা হয়। আপোনালোকে এই কথাটো লক্ষ্য কৰিব। আৰু বেংক নিফটিত যদি আজি কেনেকুৱা ধৰণৰ কি ট্ৰেড আছিলে আমি চাব বিচাৰিছোঁ। বেংক নিফটিত যিহেতু এটা চেল ট্ৰেড দিছিলে, সেইটো হয়তো আপোনালোকে যদি মন কৰিছিলে তেনেহ'লে দেখিব যে ওপৰত এটা আমাক চেলিং দিছিলে আৰু ঠিক সেইমতে আমাৰ চেল হ'ল। আৰু নিফটিত কি হৈছিলে, ক্লজিঙত এটা আমাৰ বাই অপৰচুনিটি দিছিলে। এয়াই আমাৰ আজি ছেটআপত ট্ৰেডিং। আৰু আপোনালোকক PNLটোতো দেখালোৱে, PNLটো কেনেকুৱা ধৰণৰ কি হ'ল। এইটো PNL আজি প্ৰত্যেকৰ ইমান টকাকৈ প্ৰফিট হৈছে। এওঁলোকৰ ইনভেষ্টমেণ্ট কিমান বুলি ক'লে 40,000 ইনভেষ্টমেণ্ট হয়। 4 লটত এওঁলোকৰ কাম কৰা হৈছিল। এইটো 2 লটত, এইটো 2 লটত, এইখিনি 4 লটৰ কাম হয়। আৰু যদি কোনোবাই কপি ট্ৰেডিঙৰ বাবে কথা পাতিব বিচাৰিছে তেনেহ'লে আমাক কল কৰক। কিন্তু আপুনি ফাণ্ডটো প্ৰথমতে এড কৰি লওক। একাউণ্ট জিৰ'ধাৰ লাগিব, ফাণ্ড 42,000 লাগিব। যিহেতু জিৰ'ধাই 2,000 আপোনাৰ পৰা ডিডাক্ট কৰি ল'ব আৰু ছফ্টৱেৰ ফিজ 1,000, সেইটো আমাৰ যেতিয়া ছেটেলমেণ্ট হ'ব তেতিয়া আমাৰ মিলাই লোৱা হ'ব। আৰু বাকী ইয়াৰ বিষয়ত যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে আপোনালোকে আমাৰ ফোন নম্বৰত কল কৰক। আৰু
মই আপোনাক এটা কথাই ক'ম, মোৰ ওপৰত ডিপেণ্ডেণ্ট কেতিয়াও নহ'ব। এইটো কাম কিন্তু আপুনি মোৰ ওপৰত ডিপেণ্ডেণ্ট। যদি জীৱনটো যদি এজ এ বিজনেছ হিচাপত কৰিব বিচাৰিছে বা জীৱনটো সুন্দৰকৈ উপভোগ কৰিব বিচাৰিছে, তেনেহ'লে আপুনি স্কিলটো শিকাটোহে আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ। আৰু যদি আপুনি স্কিল শিকিবলৈ হয়, তেনেহ'লে আমাৰ এই 3 দিনীয়া আপোনালোকে কোৰ্চটো অতিকৈ দৰকাৰী। মই এইটো নকওঁ যে আপোনালোকে আহক কৰিবলৈ, কিন্তু যদি এজ এ বিজনেছ বা আপুনি যদি সঁচাকৈ ট্ৰেডাৰ হ'ম বুলি বিচাৰিছে, তেনেহ'লে আপোনাক এই কপি ট্ৰেডিঙত আপুনি জীৱনটো কেতিয়াও বনাব নোৱাৰে, কাৰণ আপুনি কমপ্লিটলি মোৰ ওপৰত ডিপেণ্ডেণ্ট। আৰু লোকৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আপুনি ট্ৰেডিং কেতিয়াও আপুনি কৰিব নোৱাৰে, বা ট্ৰেডিং কৰি আপুনি জীৱনটো এটা প্ৰফেশ্যন হিচাপত বা আপুনি তাৰ পৰা আপুনি জীৱনটো আগবঢ়াই নিম বুলি কেতিয়াও ভাবিব নোৱাৰে। যদি জীৱনটো সঁচাকৈ বিজনেছ কৰিব আছে, তেনেহ'লে শিকি পিনি কৰিব লাগিব। আৰু শিকাৰ এটা ভাল অপৰচুনিটি আমাৰ হাতত আছে, যদি পাৰে আপোনালোকে জইন কৰিব। আৰু সেয়া আছে 6, 7 আৰু 8 মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব, আৰু লাষ্ট ডেট হ'ল 30 তাৰিখ। যদি পাৰে আপোনালোকে অংশগ্ৰহণ কৰিব পাৰে। ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰিলোঁ। আপোনালোকৰ দিনটো শুভ হওক।